ধুবুৰী জিলাৰ ফকীৰগঞ্জৰ নস্কৰা গাঁৱত অৱস্থিত দক্ষিণ হালমাৰা খণ্ড উন্নয়ন বিষয়াৰ কাৰ্যালয়ত আজি দক্ষিণ হালমাৰা উন্নয়ন খণ্ড জীৱিকা সখী সন্থাৰ উদ্যোগত দিনৰ 11 বজাৰ পৰা 1 বজালৈ দুঘণ্টীয়া অৱস্থান ধৰ্মঘট পালন কৰা হয়। অবস্থান ধৰ্মঘটৰ সময়ত দক্ষিণ হালমাৰা মানকাছাৰ জিলাৰ দক্ষিণ হালমাৰা উন্নয়ন খণ্ড জীৱিকা সখী সন্থাৰ সদস্যসকলে হাতে হাতে বেনাৰ পোষ্টাৰ লৈ জীৱিকা সখীৰ মাহেকীয়া বেতন 15,500 টকালৈ বৃদ্ধি কৰক, জীৱিকা সখীক TADA প্ৰদান কৰক, জীৱিকা সখীক লেপটপ প্ৰদান কৰক, জীৱিকা সখীসকলক বিনামূলীয়া চিকিৎসা সেৱা প্ৰদান কৰক আদি দাবীৰ শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। আনকি জীৱিকা সখীসকলৰ মাহেকীয়া বেতন বৃদ্ধি, TADAৰ ব্যৱস্থা, বিনামূলীয়া চিকিৎসাৰ ব্যৱস্থা আৰু গাঁও পঞ্চায়তৰ অনুসৰি জীৱিকা সখীক লেপটপৰ ব্যৱস্থা কৰা আদি দাবী সম্বলিত এখন স্মাৰক পত্ৰ দক্ষিণ হালমাৰা খণ্ড উন্নয়ন বিষয়াৰ জৰিয়তে দক্ষিণ হালমাৰা মানকাছাৰ জিলাৰ উপায়ুক্তলৈ প্ৰেৰণ কৰে। এই সন্দৰ্ভত প্ৰতিবাদী জীৱিকা সখীসকলে কেনেদৰে মন্তব্য কৰে এয়া শুনক। জীৱিকা সখী সকলৰ মাহেকীয়া দৰমহাৰ বৃদ্ধি কৰাৰ কাৰণে আপোনালোকে ইয়াতে প্ৰতিবাদ বা অৱস্থান ধৰ্মঘট পালন কৰি আছে, এই বিষয়ে আপুনি কি ক'ব চৰকাৰক? আমি আমাৰ চৰকাৰক ক'ম যে আমাৰ যিটো 2012 চনৰ পৰা আমি 12 চনৰ অক্টোবৰ মাহৰ পৰা আমি আমাৰ NRLMৰ কাম কৰি আছো, কিন্তু 2012 চনৰ পৰা আজি 2020 চনলৈকে আমাৰ চৰকাৰে সেই একেই পাৰিতোষিকীৰে আমাক কাম কৰাই আছে। আৰু আমাৰ পাৰিতোষিকীৰে ক'বলৈ গ'লে আমাৰ দিনত 150 টকাকৈ মজুৰি পৰে। বৰ্তমান সময়তে কোনেও 150 টকা মজুৰিত কাম নকৰে, তথাপিও আমি আমাৰ সদ অসম জীৱিকা সখী সন্থাৰ ফালৰ পৰা আমি 150 টকাৰে দিন মজুৰি কৰি আহিছোঁ। আৰু লগতে আমাৰ ব্লকৰ আমাৰ আত্মসহায়ক গোটৰ কামৰ বাহিৰেও আমাৰ NRLMৰ কামৰ বাহিৰেও আমি পঞ্চায়তত থকা যিকোনো কামৰ লগত আমি সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰি আছো। আমাৰ আৰু মিছন অন্তদয়া আৰু বহুত কিবা কিবি মিছন অন্তদয়া আছিলে, সেইটো আৰু UL ছাৰ্ভে আছিলে, সেইটো আমি সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰি আহিছোঁ। আজি আপোনালোকে ইয়াতে সদ অসম জীৱিকা সখী সন্থাৰ দক্ষিণ হালমাৰা উন্নয়ন খণ্ডৰ জীৱিকা সখী সন্থাৰ উদ্যোগত দুইঘণ্টীয়া অৱস্থান ধৰ্মঘট আপোনালোকে পালন কৰি আছে, চৰকাৰৰ কি দাবী জনাব এই মুহূৰ্তত আপোনালোকে? চৰকাৰত আমাৰ চৰকাৰক আমাৰ এইটোৱে দাবী জনাবলগীয়া আছে, আমাৰ বহুতো দাবী আছে, তাৰ ভিতৰত আমাৰ যিটো জীৱিকা সখীসকলৰ যিটো মাহেকীয়া পাৰিতোষিক সেইটো বৃদ্ধি কৰিব লাগে, 15,500 টকালৈ বৃদ্ধি কৰিব লাগে, জীৱিকা সখীসকলক বিনামূলীয়া চিকিৎসা প্ৰদান কৰিব লাগে, আৰু জীৱিকা সখীসকলক TADAৰ ব্যৱস্থা কৰিব লাগে, GP অনুসৰি এটাকৈ লেপটপ প্ৰদান কৰিব লাগে। মানকাছাৰ পৰা মিজানুৰ ইছলামৰ ৰিপৰ্ট, অসম টুডে'।